হাই বন্ধুবান্ধীসকল, ৱেলকাম জনাইছোঁ অনলি মেডিচিন ইউটিউব চেনেললৈ। মই ফজলুল গগৈ। বন্ধুবান্ধীসকল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ হয়, কিয়নো প্ৰায় প্ৰায় মানুহৰ ক্ষেত্ৰত প্ৰয়োজন হয়। আজিৰ টপিকটো হ'ল ৰেক্সিডিন SRS মাউথৱাশ। ৰেক্সিডিন SRS মাউথৱাশ কি কি প্ৰব্লেম হ'লে বা দাঁতৰ বা মুখৰ কি কি ইনফেকশ্যন হ'লে আমি ইউজ কৰিব পাৰোঁ, বা ইউজ কৰাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি, বা কি কি কম্পজিশনে বনোৱা হৈছে, কিমান দামত আমি পাম, সকলো তথ্য আমি জানিবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিকোনো বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'খন নতুন নতুন চাইছে, নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো নতুন নতুন ভিডিঅ' নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম ৰেক্সিডিন SRS মাউথৱাশ কোনটো কোম্পানী বনাইছে। দি ইণ্ডিগো ৰিমেডিছ লিমিটেডে বনাইছে। এইটো এটা ভাল কোম্পানী হয়, এই কোম্পানীজনে বনোৱা হৈছে। ইয়াতে এটা কম্পজিশ্যন দি আছে ক্লোৰহেক্সিডাইন মাউথৱাশ, অৰ্থাৎ ক্লোৰহেক্সিডাইন 0.2% দি আছে। ইয়াতে ক্লোৰহেক্সিডাইন 0.2% দি এই মাউথৱাশটো বনোৱা হৈছে। এতিয়া আমি জানিম এই মাউথৱাশটো কি কি প্ৰব্লেম হ'লে আমি ইউজ কৰিম। বন্ধু বান্ধৱীসকল, দাঁতৰ যিকোনো ধৰণৰ ইনফেকশ্যনৰ ক্ষেত্ৰত বা মুখৰ ভিতৰত যিকোনো ধৰণৰ ইনফেকশ্যনৰ ক্ষেত্ৰত এই মাউথৱাশটো ইউজ কৰা হয়। যেনে আপুনি বিশেষকৈ বয়সীয়াল মানুহৰ ক্ষেত্ৰত দেখা যায়, কিবা বস্তু খোৱাৰ পিছত বা যিবিলাক মানুহৰ দাঁতত কিবা পোকে খাইছে বা কিবা দাঁতবিলাক অলপ বেয়া হৈ আছে বা কিবা খোৱাৰ লগে লগে দাঁতৰ মাজেদি মাংস বা বিভিন্ন ধৰণৰ বস্তু সোমাই যায়, সেইবোৰৰ মানুহৰ ক্ষেত্ৰত অত্যন্ত গুৰুত্বপূৰ্ণ হয়। সেইবোৰ মানুহে যদি এইটো যদি মাউথৱাশ কৰে, তেনেহ'লে সেই যে দাঁতৰ গুৰিত বা দাঁতৰ ভিতৰত যিবিলাক বস্তু যায়, সেইবিলাক বস্তু মাউথৱাশ কৰাৰ লগে লগে সেই বস্তু ওলাই আহে। বা কেতিয়াবা দেখা যায় দাঁতৰ ভিতৰত সোমোৱাৰ কাৰণে দাঁতবোৰ বিষাই থাকে বা তাতে কিবা ইনফেকশ্যন হৈ যায়, সেই ক্ষেত্ৰত অত্যন্ত ভাল কাম কৰে। আৰু যিবোৰ মানুহৰ দাঁতৰ পোকে ধৰিছে বা দাঁতবোৰ বেয়া হৈ গৈছে, দাঁতবোৰ খাই শেষ কৰিছে, সেইবোৰ মানুহৰ ক্ষেত্ৰত এই ৰেক্সিডিন SRS মাউথৱাশটো ইউজ কৰিব পাৰে। এইটো যদি আপুনি ইউজ কৰে, তেনেহ'লে আপোনাৰ এই দাঁতৰ যি প্ৰব্লেম বা ইনফেকশ্যন বা যি পোকে ধৰিলে খাই দিয়ে, সেই ক্ষেত্ৰতো SRS অত্যন্ত ভাল কাম কৰে। এই মাউথৱাশটো যদি কৰে, তেনে দাঁতৰ যিকোনো ধৰণৰ ইনফেকশ্যনৰ ক্ষেত্ৰত ভাল কাম কৰে। কিছু কেতিয়াবা দেখা যায় দাঁতৰ গুৰিবোৰ বেয়া হৈ যায়, দাঁতৰ গুৰিবোৰে তেজ ওলায় বা পোজ ওলায় বা দাঁতৰ বিভিন্ন ধৰণৰ ঘাঁও দেখুৱায়, গাঁৱৰ দাঁতৰ গুৰিত বা জিভাত কেতিয়াবা ঘাঁও হয় বা মুখৰ বিভিন্ন ঠাইত তালুত বা বিভিন্ন ঠাইত মুখৰ ভিতৰত ঘাঁও হোৱা দেখা যায়, সেই ক্ষেত্ৰতো আপুনি এই ৰেক্সিডিন SRS মাউথৱাশটো ইউজ কৰিব পাৰে। এইটো যদি আপুনি মাউথৱাশ এইটো ইউজ কৰে, তেনেহ'লে আপোনাৰ সেই ভিতৰত ইনফেকশ্যনবোৰ ওলাই যায় বা অতি সোনকালে আপোনাৰ বেমাৰটো ভাল হৈ যায়। এতিয়া আমি জানিম আৰু কি কি বেমাৰত ইউজ কৰিব পাৰি। কিছুমান মানুহৰ দেখা যায় মুখৰ কথা কোৱাৰ লগে লগে দুৰ্গন্ধ ওলাই আহে বা কথাৰ লগে লগে মুখটো মানুহৰ সন্মুখত কথা কোৱা অসুবিধা হৈ যায় বা গোন্ধ ওলায় বা মানুহে বেয়া পায়। এনে ক্ষেত্ৰতো আপুনি ৰেক্সিডিন SRS মাউথৱাশটো ইউজ কৰিব পাৰে, অৰ্থাৎ মানুহৰ মুখৰ যি দুৰ্গন্ধ আছে, সেই দুৰ্গন্ধ পৰা বাচিবৰ কাৰণে বা দুৰ্গন্ধ নিৰাময় কৰিবৰ কাৰণে এই ৰেক্সিডিন SRS মাউথৱাশটো ইউজ কৰিব পাৰে। গতিকে বা মুখৰ যিকোনো ধৰণৰ ঘাঁও, অৰ্থাৎ মুখৰ ভিতৰত যিকোনো ধৰণৰ ইনফেকশ্যনৰ ক্ষেত্ৰত ৰেক্সিডিন SRS মাউথৱাশ অত্যন্ত ভাল কাম কৰে। যদি আপোনালোকৰ এনেকুৱা কিবা প্ৰব্লেম পাই আছে, নিশ্চয় আপোনালোকে ৰেক্সিডিন SRS মাউথৱাশটো ইউজ কৰিব। এতিয়া আমি জানিম ৰেক্সিডিন মাউথৱাশটো ইউজ কৰা কেনেকৈ কৰিম বা ইউজ কৰাৰ নিয়ম কি। বন্ধু বান্ধৱীসকল, এইটো আপুনি দিনত দুবাৰ ইউজ কৰিব পাৰে, ৰাতিপুৱা আৰু ৰাতি ভাত খোৱাৰ পিছত বা কিবা বস্তু খোৱাৰ পিছত আপুনি এটা কাপৰ মাজত 2 ঢাকোন পানী ল'ব আৰু 3 ঢাকোন ঔষধ ল'ব। অৰ্থাৎ ইয়াতে 3 ঢাকোন ঔষধ ল'ব, লোৱাৰ পিছত আপুনি ধুনীয়াকৈ মিক্স পানী আৰু ঔষধটো মিক্স কৰিব, মিক্স কৰি ৰাতিপুৱা আৰু ৰাতি 2 টাইম গাৰ্গিল কৰিব। এতিয়া আমি জানিম ইয়াৰ ছাইড ইফেক্ট কিবা আছে নেকি। বন্ধু বান্ধৱীসকল, ৰেক্সিডিন SRS মাউথৱাশৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই, কিন্তু যদি এইটো যদি আপুনি গাৰ্গিল কৰাৰ পিছত যদি আপোনাৰ কিবা এলাৰ্জেটিক প্ৰব্লেম দেখা পায় মুখৰ ভিতৰত বা যদি এইটো আপোনাৰ পেটৰ ভিতৰত যায়, সেই ক্ষেত্ৰত যদি কেতিয়াবা গাৰ্গিল কৰাৰ সময়ত পেটৰ ভিতৰত যায়, এই কোনো ধৰণৰ প্ৰব্লেম দেখা নাযায়। কিন্তু যদি আপোনাৰ পেট বিষ বা কিবা গেছৰ প্ৰব্লেম এনেকুৱা হ'ব পাৰে, এনেকুৱা যদি হয় আপুনি আধা ঘণ্টা বা 1 ঘণ্টাৰ পিছত অকলে ভাল হৈ যাব, টেনশ্যন কৰিব একো প্ৰব্লেম একো নাই।
কিন্তু যদি আপনার মুখটো খজুৱাই থাকে বা খজুৱতি প্ৰবলেম দেখা পায় এনেকুৱা যদি প্ৰবলেম নাই তো ইউজ কৰাটো বন্ধ কৰি দিব বন্ধ কৰি বা ডক্টৰৰ পৰামৰ্শ ইচ্ছা ল'ব বন্ধুবান্ধীসকল এতিয়া আমি জানিম ৰেক্সিডিন এছআৰএছ মাউথৱাছটো আমি কিমান দামত পাওঁ ৰেক্সিডিন এছআৰএছ মাউথৱাছটো এইটো 150 ml আহে এইটো আপুনি পাব 142 টকা অৰ্থাৎ 142 rupees 142 টকাত আপুনি 150 ml মাউথৱাছটো পাব এইটো 7/2022 বনোৱা হৈছে আৰু 6/2024 এক্সপায়াৰ গতিকে আপুনি মাৰ্কেটত 142 টকাত এভেইলেবল পাব প্ৰায় বা ফাৰ্মাচীতে আপুনি পাব বা অনলাইন অফলাইন দুটা মাৰ্কেটতে এভেইলেবল আছে গতিকে বন্ধু বান্ধীসকল ৰেক্সিডিন মাউথৱাছ অত্যন্ত ভাল হয় দাঁতৰ বা মুখৰ কাৰণে যদি আপোনালোকে কিবা প্ৰব্লেম পাই আছে নিশ্চয় আপোনালোকে ৰেক্সিডিন মাউথৱাছটো আপোনালোকে ল'ব লোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব এইখিনি কৈ আজিৰ ভিডিঅ'খন মই শেষ কৰিব লৈছোঁ শেষ কৰাৰ আগত যদি ৰেক্সিডিন মাউথৱাছৰ বিষয়ে আৰু কিবা জানিবলগীয়া আছে নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইখিনি কৈ মই আজিৰ ভিডিঅ'খন শেষ কৰিব লৈছোঁ থেংক ইউ ধন্যবাদ